নমস্কাৰ নমস্কাৰ পুনৰ আহিছো আপোনালোকৰ মাজলৈ এবাৰ কৃষ্ণনাথ পুনৰ ভাইৰেল কৃষ্ণনাথ এবাৰ ভাইৰেল মানে পুৰা তামাম ভাইৰেল হৈ পৰিছে আকৌ কৃষ্ণনাথৰ নতুন এটা ৰূপত আপোনালোকে দেখিবলৈ পাব কৃষ্ণনাথে এবাৰ যি নৃত্য ভংগীমাৰে এবাৰ ডাঙৰ নাম পৰিৱেশন কৰিছে এই সকলোবিলাক আপোনালোকে আজি এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব আৰু ভিডিঅ'টো দেখুৱাৰ আগতে মই ভাবিছোঁ কি যিহেতু আহিলোৱেই মই মঞ্চত উপস্থিত আছোঁ দুআষাৰমান কৃষ্ণনাথৰ বিষয়ে কৈ দিওঁ বুলি ভাবিছোঁ বেয়া পাব নেকি কিন্তু তাৰ আগতে আপোনালোকে বাঁহাতখনে এটা লাইক কৰিব সোঁখনে সোঁহাতখনে এটা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কৈ দিয়ক কি চাই আছে ছাবস্ক্ৰাইব কৰি দিয়ক ভাল লাগিব তেতিয়া আৰু কৃষ্ণনাথৰ বিষয়ে দুআষাৰ মানে কিনো ক'ম ইয়াকে ক'ম যে কৃষ্ণনাথে মৃতকৰ মাজত সোমাই ভাল পায় আৰু সেইবাবে প্ৰতিটো মুহূৰ্তত প্ৰতিটো কেতিয়া কি হৈ যায় কৃষ্ণনাথে নিজে নাজানে যে তাৰ কেনেকৈ মৃতকৰ মাজত সোমাই পৰে আচলতে কৃষ্ণনাথে জানি বুজিয়ে মৃতকৰ মাজত সোমাবলৈ ভাল পায় যেন লাগিছে কৃষ্ণনাথে যিবিলাক কাম কৰে জানি বুজি কৰে আচলতে যাতে তাই আৰু ভাইৰেল হৈ পৰে এতিয়া আপোনালোকে মন কৰিব সৰু সৰু বাচ্চাৰ পৰা একদম বুঢ়া মানুহলৈকে কৃষ্ণনাথৰ নাম মানুহৰ মুখে মুখে সকলোৱে চিনি পায় কৃষ্ণনাথক কৃষ্ণনাথ বুলিলে সকলোৱে চিনি পায় সকলো মানুহেই চিনি পায় ভিডিঅ' নোচোৱা মানুহেও কৃষ্ণনাথৰ নামটো শুনিলে গম পাই যায় যে অ' সেইজনী ছোৱালী ন কৃষ্ণনাথ বুলি এজনী আছে নাগা নাম পৰিৱেশন কৰে বা যি কি নহওক কৃষ্ণনাথে ইমানো বেয়া নকৰে বাৰু ভালেই লাগে কৃষ্ণনাথক আগৰ পৰা প্ৰথমৰ পৰা চাই আহিছোঁ কৃষ্ণনাথক যেতিয়াৰ পৰা দেখিছোঁ আৰু মোবাইলত তেতিয়াৰ পৰা কৃষ্ণনাথৰ ভিডিঅ' চাওঁ কিন্তু কৃষ্ণনাথে নকৰিবলগীয়া কিছুমান কাম কৰি পেলাই সেইকাৰণে বেয়া লাগে কৃষ্ণনাথক কেতিয়াবা সেইকাৰণে বেয়া পায় মানুহে কেতিয়াবা গামোচাখন ভৰিয়ে মহাই দিব তাৰপিছত তেওঁ আকৌ ক'ব যে মাফ খুজিব যে মোৰ এইটো মই কোৱা নাছিলোঁ এনেকুৱা এনেকুৱা এটা হৈ গ'ল আচলতে গামোচাখন মই গুৰিব নাছিলোঁ এনেকৈ তেওঁ ক্ষমা কৰি ক্ষমা খোজে আকৌ ক'ৰবাত নিমন্ত্ৰণ কৰাৰ পিছত তাত গৈ মেলি নাম পৰিৱেশন কৰিবলৈ নাযায় তাতো তাৰপিছত কি কৰিব আকৌ ক্ষমা খুজিব গতিকে এইবিলাক ভুল কৰিব কৰাৰ পিছত অকল ক্ষমা খুজিব এনেকৈ জানো ক্ষমা মাফ হয় গতিকে কিছুমান কথা কৃষ্ণনাথে ভাবি চিন্তি চাব লাগে যে কি ভুল কৰিছে কৃষ্ণনাথে তাই কিখিনি কৰিলে দৰ্শকে ভাল পাব কিখিনি কৰিলে দৰ্শকে বেয়া পায় এইখিনি তাই নিজে বুজি পোৱা উচিত কৃষ্ণনাথে গতিকে আজি যিটো ডাঙৰ আপোনালোকক দেখুৱাম বেয়া হোৱা নাই বহুত ধুনীয়া হৈছে দৰ্শকৰ সমাদৰ লাভ কৰিছে ভাল পাইছোঁ এনেকৈ আগবাঢ়ি যোৱা তুমি কিন্তু মৃতকৰ মাজত কি কাৰণে সোমাব লাগে তুমি নোসোমালেই হ'ল গতিকে তুমি ইনেও ভাইৰেল ছোৱালী ভাইৰেলেই তোমাক সকলোৱে চিনি পায় গতিকে এতিয়া তুমি ভাল নহ'লে নিজৰ ৰাস্তাত আগুৱাই গৈ থাকা ৰাস্তাটোত আগুৱাই গৈ থাকা কিবাকিবি যদি গছ চছ পৰি আছে ৰাস্তাটোত গৈ থাকোঁতে কিবাকিবি যদি হেৰি দেখিছা সেইখিনি নিজে আঁতৰাই ল'বা ৰাস্তাটো মুকলি কৰি নিজে গৈ থাকিবা গতিকে কি ক'ম আৰু এয়া আৰু কৃষ্ণনাথৰ বিষয়ে ক'লোঁ দুআষাৰমান আৰু কেনেকুৱা পালে নাজানো পটককৈ গতিকে ভিডিঅ'টোকে চাওক আপোনালোকে ভিডিঅ'টো চালে একদম ভাল লাগিব আৰু ভালেই কৰিছে নাম ধুনীয়া পৰিৱেশন কৰিছে ধুনীয়াকৈ কিবা আকৌ নতুন নৃত্য ভংগীমাৰে নাম পৰিৱেশন কৰিছে চাওক আপোনালোকে